হেল্ল' এভৰিৱান, আজি আপোনালোকৰ বাবে জলফাইৰ মিঠা আচাৰ এটা নতুন ৰেচিপি লৈ আহিছোঁ আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিচেন চেনেললৈ। জলফাই আৰু গুড়ৰ এই মিঠা আচাৰবিধ খুব কম সময়তে আৰু সহজতে বনাব পৰা যায় আৰু জলফাইৰ এই বতৰত মিঠা আচাৰ অলপ বনাই থ'লে প্ৰায় 6-7 মাহ মানলৈ এই আচাৰবিধ খাই থাকিব পৰা যায়। আশা কৰোঁ আপোনালোকে আজিৰ এই আচাৰ ৰেচিপিটো নিশ্চয় ভাল পাব। তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব। জলফাই মিঠা আচাৰ বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া মই আচাৰ বনাবলৈ অলপ জলফাই লৈ লৈছোঁ। ইয়াতে প্ৰায় 400 গ্ৰামমান জলফাই আছে। মিঠা আচাৰ বনোৱাৰ বাবে জলফাইকেইটা মই অলপ বেছি পকা চাই লৈছোঁ আৰু এইখিনি মই ঠাৰিকেইডাল ছিঙি ভালদৰে ধুই চাফা কৰি লৈছিলোঁ। এতিয়া এইখিনি আগতে এবাৰ সিজাই ল'ম। এইফালে চচপেন এটাত পানী অলপ উতলিবলৈ দিছিলোঁ। পানীখিনিত জলফাইকেইটা দি লওঁ। এই জলফাইখিনি মই 10-12 মিনিটমান গেছৰ ল' ফ্লেমত এবাৰ সিজাই লওঁ। জলফাইখিনি অলপ পকা জলফাই হ'লে অলপ সোনকালে সিজি যায় আৰু কেঁচা জলফাই হ'লে সিজোতে অলপ বেছি সময় লাগে। 12 মিনিটমান পিছত আমাৰ জলফাইকেইটা সিজি আহিছে। জলফাইকেইটা দেখিছেনে, সিজি পেলাই অলপ ফাটি ফাটি গৈছে। এতিয়া জলফাইকেইটা পানীৰ পৰা উঠাই অলপ ঠাণ্ডা হ'বলৈ থৈ দিম। এতিয়া পেনখনত আচাৰৰ বাবে মছলাখিনি আগতে এবাৰ ভাজি ল'ম। 5 ফুৰণ এচামুচ দিছোঁ। দিলোঁ চব গুটি এচামুচ। জিৰা গুটি এচামুচ দিলোঁ। দিছোঁ এচামুচ ধনিয়া গুটি। বগা সৰিয়হ এচামুচ দিছোঁ আৰু লগতে 2টা শুকান জলকীয়া দি দিলোঁ। মছলাখিনি এতিয়া সেমেকা ভাৱটো যোৱালৈ 1 মিনিটমান গেছৰ কম জুইত এবাৰ ভাজি ল'ম। চাওক আমাৰ মছলাখিনি ভাজা গৈ ফুটিবলৈ আৰম্ভ কৰিছে। এইখিনি ভাজা হৈ গৈছে। গেছটো অফ কৰি মছলাখিনি অলপ ঠাণ্ডা কৰি গুড়ি কৰি ল'ম। চাওক ঠাণ্ডা হোৱাৰ পিছত মছলাখিনি মিক্সাৰ গ্ৰাইণ্ডাৰত গুড়ি কৰি ল'লোঁ। এই মছলাখিনি আচাৰত দিম বাবে মই খুব বেছি মিহিকৈ গুড়ি কৰি লোৱা নাই। এই মছলাখিনি পিছত আচাৰখিনিত ব্যৱহাৰ কৰিম। এইফালে আমাৰ জলফাইকেইটাও ঠাণ্ডা হৈ পৰিছে। এইখিনি মই ফেনৰ তলত থৈ দিছিলোঁ আৰু জলফাইকেইটাৰ গাত লাগি থকা পানীখিনিও ভালকৈ শুকাই গৈছে। এতিয়া জলফাইকেইটা পিটিকি ল'ম। এইখিনি অলপ মিহিকৈ পিটিকি ল'ব লাগিব আৰু জলফাইখিনিৰ গুটিখিনি আপোনালোকে দিব নুখুজিলে পেলাই দিবও পাৰে। মই 2-3টা গুটি ৰাখি দিছোঁ। চাওক গোটেইখিনি জলফাই পিটিকি ল'লোঁ। এইখিনি এনেকৈ অলপ মিহিকৈ পিটিকি লৈছোঁ। এতিয়া মিঠা আচাৰখিনি বনাই ল'ম। এইফালে কেৰাহী এটাত আধা কাপ মিঠাতেল দি লৈছোঁ। এইখিনি অলপ গৰম কৰি ল'ম। মিঠাতেলখিনি আমাৰ গৰম হৈ গৈছে। তেলখিনি মই অলপ গেছৰ জুইটো কমাই 1-2 মিনিটমান অলপ ঠাণ্ডা কৰি লৈছোঁ। এতিয়া তেলখিনিত 2টা ইলাচি আৰু 1/2 ডালচেনি দি ল'লোঁ। এইখিনি ফুটি আহিছে। সিজাই লোৱা জলফাইখিনি অলপ অলপকৈ তেলত দি লওঁ। জলফাইখিনি তেলখিনি বেছি গৰম থাকোঁতে কিন্তু তেলত দি ল'ব নালাগে। অলপ ঠাণ্ডা তেলত এইখিনি দি লৈছোঁ। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু কাষতে থকা বেল আইকনটো টিপি নটিফিকেশ্যন অল কৰি দিব। এতিয়া জলফাইখিনি 2-3 মিনিটমান গেছৰ জুইটো কমাই লৈ ভাজি আছোঁ। জলফাইখিনি অলপ ভাজি লোৱাৰ পিছত চাওক এইখিনি পৰিমাণ আগতকৈ কমি আহিছে। এইখিনি আৰু বেছিকৈ ভাজি নাথাকোঁ। এতিয়া মিহিকৈ কাটি লোৱা 200 গ্ৰাম গুড় জলফাইখিনি দি ল'ম। ইয়াতে আপোনালোকে গুড়ৰ সলনি সমান পৰিমাণৰ চেনি ব্যৱহাৰ কৰিবও পাৰে। এতিয়া এচামুচ ক'লা নিমখ ইয়াতে দি ল'লোঁ। ক'লা নিমখৰ সলনি আপোনালোকে বগা নিমখটো ব্যৱহাৰ কৰিবও পাৰে। এতিয়া এইখিনি মিলাই গুড়খিনি গলি অহালৈ উতলাই ল'ম। ইয়াতে মই 400 গ্ৰাম জলফাইত 200 গ্ৰাম গুড় ব্যৱহাৰ কৰিছোঁ। আচলতে মিঠা আচাৰত জলফাইখিনিৰ আধা পৰিমাণত গুড় বা চেনি ব্যৱহাৰ কৰিব লাগে। চাওক গুড়খিনি গলি ভালদৰে মিহলি হৈ পৰিছে। এতিয়া জলফাইৰ মিশ্ৰণখিনি হেতাৰে ঘন ঘনকৈ লৰাই থাকিব লাগিব, নহ'লে এইখিনি কেৰাহী তলিত লাগি যাব পাৰে। জলফাই আৰু গুড়ৰ এই মিশ্ৰণটো এইদৰে 8 মিনিটমান গেছৰ কম জুইত অলপ ডাঠ হৈ অহালৈ লৰাই থাকিব লাগিব। প্ৰায় 8-9 মিনিটমান উতলোৱাৰ পিছত চাওক জলফাইৰ মিঠা আচাৰখিনি আগতকৈ ডাঠ হৈ আহিছে। এইখিনি আঠা আঠা হৈ পৰিছে। এইখিনি আৰু বেছি ডাঠ কৰি পেলাব নালাগে। এতিয়া ডাঙৰ চামুচেৰে 2 চামুচ ভিনেগাৰ আচাৰখিনি দি ল'লোঁ। এইখিনি মিলাই আৰু 1-2 মিনিটমান কম জুইত লৰাই আছোঁ। ভিনেগাৰ অলপ দিলে আচাৰখিনি প্ৰায় 6 মাহ মানলৈ ভালে থাকে। ভিনেগাৰখিনি ভালকৈ মিলাই ল'লোঁ। এতিয়া শেষত ভাজি লোৱা মছলাৰ গুড়িখিনি দি ল'ম আৰু এচামুচ কাশ্মীৰী জলকীয়া গুড়ি দি ল'লোঁ। এই মছলাখিনি আচাৰখিনিৰ লগত ভালদৰে 1 মিনিটমান মিলাই ল'ম। ভাজা মছলাখিনি আচাৰখিনি একেবাৰে হোৱাৰ সময়ত দি ল'লে গোন্ধটো বেছি ভালদৰে থাকি যায়। চাওক আমাৰ আচাৰখিনি বনোৱা হৈয়ে গৈছে। গেছটো অফ কৰি দিছোঁ। এই আচাৰখিনি ঠাণ্ডা হোৱাৰ পিছত আৰু অলপ ডাঠ হৈ পৰিব। চাওক আচাৰখিনি আঙুলিৰে চুই চাইছোঁ, অলপ আঠা আঠা হৈ পৰিছে। এতিয়া মিঠা আচাৰখিনি ভালদৰে ঠাণ্ডা হ'বলৈ থৈ দিম। আমাৰ জলফাই মিঠা আচাৰখিনি ঠাণ্ডা হৈ গৈছে। আচাৰখিনি মই কেৰাহীৰ পৰা বাতি এটাত উলিয়াই লৈছোঁ।
আচাৰখিনি চাওক ঠাণ্ডা হোৱাৰ পিছত আগতকৈ আৰু অলপ ডাঠ হৈ পৰিছে আৰু গুড় দি বনোৱাৰ বাবে আচাৰখিনিৰ এটা খুব ধুনীয়া ৰঙচুৱা ৰং আহিছে। এতিয়া আচাৰখিনি গ্লাছৰ বটল এটাত ভৰাই ল'ম। আচাৰ থ'বলৈ ব্যৱহাৰ কৰা এই বটলটো কিন্তু আগতে মই ধুই ভালদৰে পানীখিনি ৰ'দত শুকুৱাই লৈছিলোঁ। বটলটোত অলপো সেমেকা ভাৱ থাকিলে আচাৰখিনি কিন্তু সোনকালে বেয়া হৈ যাব পাৰে। এই জলফাই মিঠা আচাৰটো ভিনেগাৰ অলপ দি বনোৱা হৈছে বাবে প্ৰায় 6-7 মাহ মানলৈ ভালে থাকিব। ৰুটি, পৰঠা, লুচি আদিৰ লগত এই মিঠা আচাৰটো খাবলৈ ইমান যে সোৱাদ লাগে আৰু মই এই আচাৰটো এনেও খাবলৈ খুবেই ভাল পাওঁ। তেনেহ'লে আজিৰ আচাৰ ৰেচিপিটো কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।